এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এটা চিটৰ প্ৰশ্ন অহাই নাই, গতিকে ইতিহাস অকণমান মনত ৰাখিব লাগিব। অসম গণ পৰিষদ দলে অসমৰ 10-11টা সমষ্টি ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টি। আগন্তুক লোকসভা নিৰ্বাচনত কেইখন আসন লাভ কৰিব অগপ দলে, এই বিষয়টোক লৈ এতিয়া ব্যাপক চৰ্চা চলি আছে। আৰু এই চৰ্চা চলি থকাৰ মাজতেই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বক্তব্যই জোকাৰি গৈছে অগপ দলক। অসম গণ পৰিষদ দলে অসমৰ 14টা সমষ্টিত, প্ৰায় 10-11টা সমষ্টিত ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টিত। কি কৈছিল ভৱেশ কলিতাই শুনোৱা হওক। জ্যেষ্ঠ নেতৃবৃন্দ আছে, আমাৰ কৰ কমিটি আছে, আমি সকলো বহি আমি আসন ভকতৰ কৰিম। কিন্তু আজি মই আপোনালোকক ক'লোঁ, এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এই দিশত আমি আগবাঢ়ি আছোঁ। অসম গণ পৰিষদৰ নেতাসকলে তিনিটাকৈ আসন বিচাৰিব পাৰে, তিনিটাই খেলিব পাৰে, কিন্তু এইবাৰ আমি এটা দিবই লাগিব, তেওঁলোক জিতাম এইটো কৈছোঁ যে অসম গণ পৰিষদে জিতিব। এইবাৰ অগপৰ যি হাতীৰ প্ৰতীক আছে, হাতীৰ প্ৰতীকত এজন সাংসদ পাবলৈ সক্ষম হ'ব। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ এই বক্তব্যৰ পিছতেই স্বাভাৱিকতেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মিত্ৰ দল অগপত। অগপৰ সভাপতি অতুল বৰাই কৈছে, এতিয়ালৈকে আনুষ্ঠানিক বা অনানুষ্ঠানিকভাৱেও হ'লেও এতিয়ালৈকে চিট ভাগ বটোৱাৰাক লৈ কোনো ধৰণৰ আলোচনাই হোৱা নাই বিজেপিৰ লগত। কিন্তু এটা কথা নিশ্চিত যে এইবাৰ সংসদত এগৰাকী হ'লেও সাংসদ থাকিবই অগপ দলৰ। মই খুব ক্লিয়াৰ কথা আপোনালোকক কৈছোঁ যে এতিয়ালৈকে এই সম্পৰ্কত কোনো ধৰণৰ কথা আমি আনুষ্ঠানিক বা অনানুষ্ঠানিক এই ইলেকশ্যনটো যে সন্মুখত আছে আমি কোনো কথা নাই। বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতায়ো। তেওঁ কৈছে, অগপই কেৱল এখন আসনতে কেতিয়াও সন্তুষ্ট নহয়, বিশেষকৈ চাৰিখনকৈ আসন বিচাৰিব অগপই। বৰপেটা, তেজপুৰ, কাজিৰঙা এইসমূহ ঠাই গুৱাহাটী অগপৰ কাৰণে ভাল হ'ব, আৰু যাৰ বাবে এইকেইখন ঠাই থাকিব অগপৰ টাৰ্গেটত। এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এটা চিটৰ প্ৰশ্ন অহাই নাই, গতিকে ইতিহাস অকণমান মনত ৰাখিব লাগিব। অসম গণ পৰিষদ দলে অসমৰ 10-11টা সমষ্টি ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টি। আগন্তুক লোকসভা নিৰ্বাচনত কেইখন আসন লাভ কৰিব অগপ দলে, এই বিষয়টোক লৈ এতিয়া ব্যাপক চৰ্চা চলি আছে। আৰু এই চৰ্চা চলি থকাৰ মাজতেই ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বক্তব্যই জোকাৰি গৈছে অগপ দলক। অসম গণ পৰিষদ দলে অসমৰ 14টা সমষ্টিত, প্ৰায় 10-11টা সমষ্টিত ইয়াৰ পূৰ্বে কিন্তু জয়লাভ কৰিছে লোকসভা সমষ্টিত। কি কৈছিল ভৱেশ কলিতাই শুনোৱা হওক। জ্যেষ্ঠ নেতৃবৃন্দ আছে, আমাৰ কৰ কমিটি আছে, আমি সকলো বহি আমি আসন ভকতৰ কৰিম। কিন্তু আজি মই আপোনালোকক ক'লোঁ, এইবেলি আমাৰ ইউপিপিএলৰ জিত নিশ্চিত এজন সাংসদ, ঠিক তেনেদৰে অসম গণ পৰিষদৰ এজন সাংসদ তেখেতসকলে পাবলৈ সক্ষম হ'ব। এই দিশত আমি আগবাঢ়ি আছোঁ। অসম গণ পৰিষদৰ নেতাসকলে তিনিটাকৈ আসন বিচাৰিব পাৰে, তিনিটাই খেলিব পাৰে, কিন্তু এইবাৰ আমি এটা দিবই লাগিব, তেওঁলোক জিতাম এইটো কৈছোঁ যে অসম গণ পৰিষদে জিতিব। এইবাৰ অগপৰ যি হাতীৰ প্ৰতীক আছে, হাতীৰ প্ৰতীকত এজন সাংসদ পাবলৈ সক্ষম হ'ব। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ এই বক্তব্যৰ পিছতেই স্বাভাৱিকতেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মিত্ৰ দল অগপত। অগপৰ সভাপতি অতুল বৰাই কৈছে, এতিয়ালৈকে আনুষ্ঠানিক বা অনানুষ্ঠানিকভাৱেও হ'লেও এতিয়ালৈকে চিট ভাগ বটোৱাৰাক লৈ কোনো ধৰণৰ আলোচনাই হোৱা নাই বিজেপিৰ লগত। কিন্তু এটা কথা নিশ্চিত যে এইবাৰ সংসদত এগৰাকী হ'লেও সাংসদ থাকিবই অগপ দলৰ। মই খুব ক্লিয়াৰ কথা আপোনালোকক কৈছোঁ যে এতিয়ালৈকে এই সম্পৰ্কত কোনো ধৰণৰ কথা আমি আনুষ্ঠানিক বা অনানুষ্ঠানিক এই ইলেকশ্যনটো যে সন্মুখত আছে আমি কোনো কথা নাই। বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতায়ো। তেওঁ কৈছে, অগপই কেৱল এখন আসনতে কেতিয়াও সন্তুষ্ট নহয়, বিশেষকৈ চাৰিখনকৈ আসন বিচাৰিব অগপই। বৰপেটা, তেজপুৰ, কাজিৰঙা এইসমূহ ঠাই গুৱাহাটী অগপৰ কাৰণে ভাল হ'ব, আৰু যাৰ বাবে এইকেইখন ঠাই থাকিব অগপৰ টাৰ্গেটত।